আৰু শ্ৰমিকসকলৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা এটা কাৰ্ড লৈ আহিছে সেই কাৰ্ডটো প্ৰত্যেকজন শ্ৰমিকে বনাব লাগিব চাকৰি নথকা সকলো ব্যক্তিয়ে বনাব পাৰিব তেওঁ কৃষক হওক কাণ মিস্ত্ৰী হওক যেই নহওক চাকৰি নথকা সকলো ব্যক্তিয়ে এই কাৰ্ডটো বনাব পাৰিব আৰু শ্ৰমিকসকলৰ বাবদ অহা যিখিনি সুবিধা সেই সুবিধাখিনি এই কাৰ্ডটো থাকিলেহে লাভ কৰিব পাৰিব আপোনালোকে এই কাৰ্ডটো CSC এটা চেণ্টাৰত গৈ বনাব পাৰিব আৰু আপোনাৰ মোবাইলটোৰ পৰাও বনাব পাৰিব আপোনালোকে ঘৰত বহি আপোনালোকে চলাই থকা এই মোবাইলটোৰ পৰা আপোনালোকে এই কাৰ্ডটো কেনেকৈ বনাব পাৰিব আপোনালোকৰ সম্পূৰ্ণ প্ৰচেছটো এই ভিডিঅ'ৰ জৰিয়তে আমি জনাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো মনোযোগেৰে শেষলৈ চাই থাকিব আপোনালোকে স্কিপ নকৰিব ভিডিঅ'টো শেষলৈকে চাব লাগিব তেতিয়াহে আপোনালোকে গোটেইকেইটা ষ্টেপ জানিব পাৰিব আৰু আপুনি ঘৰত বহিয়ে 5 মিনিটত আপোনাৰ মোবাইলটোৰ পৰা সেই কাৰ্ডটো বনাই ল'ব পাৰিব বন্ধুসকল সম্পূৰ্ণ প্ৰচেছ দেখাই দিম আপোনালোকে ভিডিঅ'টো মনোযোগেৰে শেষলৈ চাই থাকিব আৰু বন্ধুসকল আপোনালোকে এই কাৰ্ডটো থাকিলেহে বহুত সুবিধা লাভ কৰিব কিন্তু আপোনালোকে যদি এই কাৰ্ডটো নবনায় আপোনালোকে যদি এই কাৰ্ডটো কোনো গুৰুত্ব নিদিয়ে তেতিয়াহ'লে কিন্তু আপোনালোকে শ্ৰমিকসকলৰ বাবদ অহা কোনো ধৰণৰ সুবিধা আপোনালোকে লাভ কৰিবলৈ সক্ষম নহ'ব সেই কাৰ্ডটোৰ পৰা আপোনালোকে 2 লাখ টকা পৰ্যন্তলৈকে লাভ কৰিবলৈ সক্ষম হ'ব সকলোখিনি আপোনালোকক কম আপোনালোকৰ ডকুমেণ্টৰ প্ৰয়োজনো নহয় আপোনালোকে কেনেদৰে কৰিব লাগে আমি দেখাই দিম ধুনীয়াকৈ এটা চিম্পলি প্ৰচেছ বন্ধুসকল আপোনালোকে অলপ মন দি ভিডিঅ'টো চালে আপোনালোকে সকলোখিনি কৰিব পাৰিব আপোনালোকক সম্পূৰ্ণ প্ৰচেছটো দেখাই দিছোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে কথাখিনি জানিব পাৰে আৰু সকলোৱে এই কাৰ্ডটো বনাই লৈ পেলাই চৰকাৰৰ ফালৰ পৰা যিখিনি সুবিধা এই সুবিধাখিনি লাভ কৰিবলৈ সক্ষম হয় আৰু লগতে যদি আপোনালোক আমাৰ চেনেললৈ প্ৰথম আহিছে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব আহক তেতিয়াহ'লে মই সম্পূৰ্ণ প্ৰচেছটো দেখাই দিছোঁ আপোনালোকে মন দি চাই লওক আপোনালোকে এই পেজটোলৈ আহিব লাগিব ফাৰ্ষ্ট আপোনালোকে দেখা পাই আছে E-Shram বুলি আছে বন্ধুসকল আপোনালোকে এই পেজটোলৈ আহিব লাগিব এই পেজটোলৈ আহি পেলাই আপোনালোকে ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব পেজটোলৈ আহিবলৈ হ'লে আপোনালোকে চাওক ইয়াতে e-shram.gov.in বুলি আপোনালোকে এটা ব্ৰাউজাৰ চাৰ্চ কৰি দিয়াৰ লগে লগে এই পেজটোলৈ গুচি আহিব পাৰিব এই পেজটোলৈ অহাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে আপোনালোকে দেখা পাইছে ৰেজিষ্টাৰ অন E-Shram মই দেখাই দিছোঁ আপোনালোকক দেখা পাইছে ৰেজিষ্টাৰ অন E-Shram আপোনালোকে আছে ইয়াতে আপোনালোকে চিম্পলি ক্লিক কৰি দিব মই ক্লিক কৰি দিছোঁ ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এই পেজটো ওলাই যাব আপোনালোকে ইয়াতে আপোনালোকে দেখা পাইছে সেল ৰেজিষ্ট্ৰেশ্যন ইয়াতে আপোনালোকে আধাৰ নাম্বাৰ দিব লাগিব আধাৰ নাম্বাৰ লগত লিংক হৈ থকা মোবাইল নাম্বাৰ আপোনালোকে বেংক ডিটেইলছ সকলো দিব লাগিব যিহেতু ফাৰ্ষ্ট আপোনালোকে মোবাইল নাম্বাৰটো দিব লাগিব আপোনালোকে ইয়াতে বয়সটো চাব 18 পৰা 59 বছৰ বয়সৰ ব্যক্তিহে ইয়াৰ বাবে কাৰ্ড বনাব পাৰিব কিন্তু তাৰ ওপৰখিনি নাই তাৰ ইয়াৰ তলৰখিনিও নোৱাৰে ইয়াতে ফাৰ্ষ্ট আপোনাৰ মোবাইল নাম্বাৰটো দিব যিটো আধাৰ কাৰ্ডৰ লগত লিংক হৈ আছে সেইটো মোবাইল নাম্বাৰ ইয়াত দিব লাগিব আপোনালোকে মোবাইল নাম্বাৰটো বহুৱাই দিব মই বহুৱাইলোঁ তাৰপিছত এইটো কেপচাৰটো যেন আপোনালোকে দেখা পাই আছে আপোনালোকে এই কেপচাৰটো ঘৰটোত চিম্পলি বহুৱাই দিব মই বহুৱাই দিছোঁ আৰু আপোনালোকে বহুৱাই ল'ব তাৰপিছত বাকী এইকেইটা আপোনালোকে নৈ ৰাখিব যিটো নৌ হৈ আছে আৰু ইয়াছ কৰিলে কিন্তু আপোনালোকে কাৰ্ডটো নোৱাৰিব বনাব সেয়ে আপোনালোকে নৌ ৰাখিব তাৰপিছত আপোনালোকে নৌ ৰাখি ইয়াতে চেণ্ড OTP আছে আপোনালোকে চেণ্ড OTPত ক্লিক কৰিব লাগিব মই ইয়াতে কেপচাৰটো বহুৱাই আপোনালোকক দেখাই দিছোঁ আপোনালোকে চাই লওক মই কেপচাৰটো বহুৱাইলোঁ কেপচাৰটো বহুৱাৰ পিছত ইয়াতে আপোনালোকে চেণ্ড OTP দেখা পাই যে চেণ্ড OTP চিম্পলি ক্লিক কৰিব মই ক্লিক কৰি দিছোঁ আপোনালোকে চাই লওক এনেদৰে কৰিব লাগিব আপোনালোকে চেণ্ড OTPত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা OTP আহি যাব আপোনাৰ মোবাইল নাম্বাৰটোত এটা OTP যাব আৰু সেই OTPটো ইয়াতে বহুৱাই আপোনালোকে ছাবমিট কৰিব লাগিব আপোনালোকে দেখা পাইছে OTP এটা আহি যাব মই OTP ইয়াতে আপোনালোকে বহুৱাই দেখাই দিছোঁ আপোনালোকে চাই লওক মই OTPটো বহুৱাই ইয়াতে ছাবমিট কৰি দিম ছাবমিট কৰি দিয়াৰ লগে লগে আপোনালোকে অন্য এটা পেজলৈ গুচি যাব লাগিব মই ইয়াতে OTP বহুৱাই ছাবমিট কৰি দিলোঁ ছাবমিট কৰি দিয়াৰ লগে লগে আপোনালোকে এই পেজটোলৈ গুচি আপোনালোকে আধাৰ নাম্বাৰটো আপোনাৰ দিব লাগিব আধাৰ কাৰ্ডত থকা প্ৰথম ঘৰটোত 4টা প্ৰথম 4টা দিব তাৰপিছত দ্বিতীয় 4টা দিব আৰু তৃতীয় 4টা এনেকৈ 3টা ঘৰতে দি ল'ব দি পেলাই আপোনালোকে এই ঘৰটো ক্লিক কৰি পেলাই ইয়াতে ছাবমিট অপশ্যনটোত আপোনালোকে চিম্পলি ক্লিক কৰি দিব লাগিব মই আধাৰ নাম্বাৰ বহুৱাই ল'লোঁ বহুৱাই লৈ আপোনালোকে ইয়াতে ছাবমিট দেখা পাইছে ছাবমিট অপশ্যনটোত ক্লিক কৰি দিছোঁ আপোনালোকে এনেদৰে কৰিলেই সকলোখিনি হৈ যাব ছাবমিট অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইল নাম্বাৰত আকৌ এটা OTP যাব আৰু OTPটো আপোনালোকে ইয়াতে বহুৱাই আকৌ আপোনালোকে ভেলিডেটত আপোনালোকে ক্লিক কৰিব লাগিব মই ইয়াত OTP বহুৱাই ল'লোঁ বহুৱাই আপোনালোকক দেখাই দিছোঁ ইয়াতে ভেলিডেট আপোনালোকে যিটো আছে তাতে আপোনালোকে ক্লিক কৰি দিব প্লিজ ৱেইট বুলি এনেকৈ দেখাব অকণমান তাৰপিছত দেখুওৱাৰ পাছতে আপোনালোকৰ সন্মুখত এনেদৰে এটা নতুন পেজ অ'পেন হৈ যাব ইয়াতে আপোনাৰ সকলোখিনি ডিটেইলছ আহি গৈছে আপোনালোকে চক ফটো সহ আপোনাৰ সকলো ডিটেইলছ আহি গৈছে মানে আধাৰ কাৰ্ডত আপুনি যিখিনি দি থোৱা আছে ডিটেইলছ আপোনাৰ এড্ৰেছ আপোনাৰ ফটো যি দি থোৱা আছে আধাৰ কাৰ্ডত যি আছে সেইখিনি সকলোখিনি ইয়াতে কেপচাৰ কৰি ল'ব নিজে নিজে সকলোখিনি তেওঁলোকে লৈ ল'ব মাত্ৰ আপোনালোকে আধাৰ নাম্বাৰ আৰু মোবাইল নাম্বাৰটো লিংক হৈ থাকিব লাগিব সেই আধাৰ নাম্বাৰ আৰু মোবাইল নাম্বাৰ দি দিলে আপোনালোকে এনেদৰে নিজে ইয়াতে ওলাই যাব আপোনালোকে দেখা পাই আছে সকলোখিনি ইয়াতে আপোনালোকৰ ওলাই গৈছে তাৰপিছত ইয়াতে আপোনালোকে ডিষ্ট্ৰিক্ট ষ্টেট পিনক'ড কাণ্ট্ৰি আপোনাৰ সকলোখিনি শ্ব' কৰি থাকিব তাৰপিছত আপোনালোকে কণ্টিনিউ টু এণ্টাৰ আদাৰ ডিটেইলছত আপোনালোকে চিম্পলি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে ওলাই যাব আপোনালোকে পাৰ্চনেল ইনফৰমেশ্যনখিনি আপোনালোকে দিব লাগিব
ইয়াতে আপোনালোকে পাৰ্চনেল ইনফৰমেশ্যনখিনি যিহেতু দিব লাগিব আৰু এইটো পেজ ওলাই যাব তাৰপিছত আপোনালোকে ইয়াতে দেখা পাইছে সকলোখিনি এটা শ্ব' কৰি থাকিব আপোনালোকে দিব লাগিব ইয়াতে মোবাইল নাম্বাৰটো আপোনালোকে নিজে বহি যাব নবহিলে আপোনালোকে দি দিব ইমাৰ্জেঞ্চি মোবাইল নাম্বাৰ এটা দিবলৈ দিছে এইটো আপোনালোকে নিদিলেও হ'ব বা আপোনালোকে দিলেও দি দিব পাৰে তাৰপিছত আপোনালোকে ইয়াতে মেইল আছে আপোনালোকে দেখা পাইছে আপোনালোকৰ ইমেইল আইডিটো আপোনাৰ ইমেইল আইডি এটা দিব পাৰে ইয়াতে নিদিলেও হয় কিন্তু ইয়াতে যদি ষ্টাৰ মাৰ্ক থকাখিনি আপোনালোকে দিব লাগে আপোনালোকে যদি ষ্টাৰ মাৰ্ক নাই তেতিয়াহ'লে আপোনালোকে নিদিলেও হ'ব ইয়াতে আপোনালোকে ইমেইল আইডি দেখা পাইছে তাৰপিছত ইয়াতে মেৰিটেল ষ্টেটাছটো আপোনালোকে দিব লাগিব মেৰিড নে আপোনালোকে আনমেৰিড মই ইয়াতে ইমেইল আইডিটো দি ল'লোঁ আপোনালোকে দেখা পাইছে তাৰপিছত আপোনালোকৰ মেৰিড ষ্টেটাছটো আপোনালোকে দিব আপোনালোকে আনমেৰিড নে মেৰিড তো নেভাৰ মেৰিড আপোনালোকে কেতিয়াও বিয়া পতা নাই বা আপোনালোকে যদি মেৰিড আপোনালোকে পাতিছে তেতিয়াহ'লে আপোনালোকে দিব তাৰপিছত এটা ফাদাৰ নেমটো আপোনালোকে দিব ফাদাৰ নেমটো দিব লাগিব ষ্টাৰ মাৰ্ক আছে আপোনালোকে দেখা পাইছে তাৰপিছত ছ'চিয়েল কেটেগৰীটো আপোনালোকৰ কি হয় কোন কাষ্টৰ হয় চিলেক্ট কৰিব তাৰপিছত আপোনালোকে এণ্টাৰ ওলাই যাব ছ'চিয়েল কেটেগৰীটো চিলেক্ট কৰি ল'ব তাৰপিছত চাৰ্টিফিকেটখন আপোনালোকে দিলেও হ'ব নিদিলেও নাই যদি আপোনালোকৰ আছে চাৰ্টিফিকেটখন দি দিলে ভাল আপোনালোকে দি দিব চুজ ফাইলত আপোনালোকে ক্লিক কৰি দিব চুজ ফাইল এনেদৰে ওলাব দেখা পাইছে চুজ ফাইলত ক্লিক কৰি আপোনালোকে আপোনাৰ মোবাইলত মাৰি লোৱা ফটোকপি ইয়াতে আপলোড দিব পাৰিব 1 MB ভিতৰত হ'ব লাগিব তাতকৈ বেছি হ'লে কিন্তু আপলোড নল'ব ইয়াতে মই দি দিলোঁ তাৰপিছত ইয়াতে আপোনালোকৰ যিটো ব্লাড গ্ৰুপ আছে ব্লাড গ্ৰুপটো চুজ কৰিব মই ব্লাড গ্ৰুপটো চুজ কৰিলোঁ তাৰপিছত ইয়াতে আপোনালোকে যদি আপোনালোকৰ এইটো য়েছ পাই নো আপোনালোকে নিজে চাই ল'ব দি দিব মই যিহেতু নো আপোনালোকে দিলোঁ তাৰপিছত ছেভ এণ্ড কণ্টিনিউত ক্লিক কৰি দিব ছেভ এণ্ড কণ্টিনিউত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে আপোনালোকৰ যিটো ৰেচিডেঞ্চিয়েল ডিটেইলছখিনি দিব লাগিব হোম ষ্টেট আপোনালোকৰ ষ্টেট কি হয় সেইখন দিব তাৰপিছত আপোনালোকে কাৰেণ্ট এড্ৰেছ দিব লাগিব পাছত সকলোখিনি বহুৱাই দিছোঁ আপোনালোকে চাই লওক ইয়াতে আপোনালোকে পাৰ্চনেল ডিটেইলছ এড্ৰেছ সকলোখিনি দিব লাগিব যিহেতু আপোনালোকে ইয়াতে প্ৰথম ষ্টেটখন চিলেক্ট কৰি ল'ব তাৰপিছত ইয়াতে হাউচ নেম আপোনালোকৰ যিটো হাউচ নাম্বাৰ আছে হাউচ নেমৰ হাউচ নাম্বাৰটো বহাব লোকেলিটিটো বহাব আপোনাৰ ষ্টেটখন বহাব ডিষ্ট্ৰিক্টখন বহাব চাব ডিষ্ট্ৰিক্ট বহাব তাৰপিছত আপোনালোকৰ পিনক'ডটো আছে পিনক'ড বহাব মই সকলোখিনি বহুৱাই দিছোঁ আপোনালোকে দেখা পাইছে পিনক'ড বহাই ইয়াতে আপোনালোকে বাকী আপোনাৰ যিটো ষ্টেইং এট কাৰেণ্ট লোকেশ্যন আপোনালোকে এইটো লোকেশ্যনটো এটা চুজ কৰিব মানে আপোনালোকে লোকেশ্যনটো কিমান দিন আছে আপোনালোকৰ কিমান বছৰৰ পৰা আছে আৰু সেই লোকেশ্যনটোত আপোনালোকে সেইটো চুজ কৰি ইয়াতে আপোনালোকে এইটো নো ৰাখিব আৰু তাৰপিছত এইটো ৰাইট ক্লিক কৰি আপোনাৰ ছেভ এণ্ড কণ্টিনিউত ক্লিক কৰি দিব ছেভ এণ্ড দেখা পাইছে ছেভ এণ্ড কণ্টিনিউ ইয়াতে ছেভ এণ্ড কণ্টিনিউত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে আকৌ নেক্সট এটা পেজলৈ গুচি যাব মই ছেভ এণ্ড কণ্টিনিউত ক্লিক কৰি দিলোঁ ক্লিক কৰি দিয়াৰ লগে লগে এই নেক্সট পেজটোলৈ গুচি আহিলোঁ আপোনালোকে দেখা পাইছে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকক দিব লাগিব পাছত এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে দিব লাগিব আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে কিমানলৈকে পঢ়িলে আপোনাৰ কিমানলৈকে এতিয়া বৰ্তমান পঢ়িলে আপুনি সেইখিনি দিব লাগিব চ' আপোনালোকে তাৰ চাৰ্টিফিকেট বা আপোনালোকৰ আকৌ মন্থলি ইনকাম কিমান হয় আপোনালোকৰ তাৰ এইটো দিব লাগিব তাৰ ইনকাম চাৰ্টিফিকেটখন দিব লাগিব আপোনালোকে চাৰ্টিফিকেটখন নিদিলেও হ'ব ইয়াতে যিহেতু ষ্টাৰ মাৰ্ক নাই কিন্তু আপোনালোকে মন্থলি ইনকাম কিমান হয় সেইটো ইয়াতে চুজ কৰিব লাগিব লগতে আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যনটো চুজ কৰিব লাগিব ইয়াতে আপোনালোকে চাৰ্টিফিকেটখন দিলেও হয় নিদিলেও হয় কিন্তু চাৰ্টিফিকেটখন দিলে আপোনালোকে 1 MB ভিতৰত আপোনালোকৰ চাইজটো হ'ব লাগিব তেতিয়াহে ইয়াতে আপলোড ল'ব মই ইয়াতে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো দি দিছোঁ চ' আপোনালোকে তেনেদৰে ইয়াতে ওলাই যাব এনেদৰে আপোনালোকে দিলেও পাৰে মই দি দিছোঁ তাৰপিছত ইয়াতে আপোনালোকৰ এডুকেশ্যন চাৰ্টিফিকেটখন মোৰ যিটো আছে মই দি দিছোঁ ইয়াতে চুজ ফাইল দেখা পাইছে আপোনালোকে চুজ ফাইলত চিম্পলি ক্লিক কৰি পেলাই আপোনালোকে দি দিব পাৰিব মই দি দিলোঁ তাৰপিছত ইয়াতে মন্থলি ইনকামটো আপোনালোকে মই ইয়াতে মন্থলি ইনকামৰ শ্লিপটো আপোনালোকে ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে ওলাই যাব মই ইয়াতে এটা চুজ কৰি ল'লোঁ তাৰপিছত আপোনালোকে ইনকাম চাৰ্টিফিকেট দেখা পাইছে ইনকাম চাৰ্টিফিকেটখন ইয়াতে চুজ ফাইল আছে ইনকাম চাৰ্টিফিকেটখন মই নিদিওঁ আপোনালোকে দিব পাৰে নিদিলেও হ'ব যিহেতু তাৰপিছত মই সকলোখিনি এইখিনি দিলোঁৱেই তাৰপিছত ইয়াতে ছেভ এণ্ড কণ্টিনিউত চিম্পলি ক্লিক কৰি দিম আপোনালোকে ক্লিক কৰি দিব ছেভ এণ্ড কণ্টিনিউত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এইখিনি আহি যাব অকুপেশ্যন এণ্ড স্কিল আপোনালোকৰ অকুপেশ্যন কি হয় আপোনালোকৰ এইটো ইয়াতে দিব লাগিব এতিয়া আপোনালোকে এইটো ষ্টেপ পাই গ'লে দেখা পাইছে আপোনালোকে এইটো ষ্টেপ আপোনালোকে কমপ্লিট কৰিব লাগিব যিকেইটা ষ্টেপ কমপ্লিট হৈছে এইকেইটা গ্ৰীণ ওলাই আছে আপোনালোকে দেখা পাইছে ইয়াতে প্ৰাইমাৰী অকুপেশ্যন আপোনালোকৰ কি হয় প্ৰাইমাৰী অকুপেশ্যনটো আপোনালোকে দিব লাগিব তাৰপিছত ইয়াতে ৱৰ্কিং এক্সপিৰিয়েঞ্চ ইন প্ৰাইমাৰী অকুপেশ্যন এইটো দিব লাগিব ইন ইয়াৰ আপোনালোকে কিমান বছৰ হ'লে এক্সপিৰিয়েঞ্চ আপোনালোকে এইটো দিব লাগিব ইয়াতে তাৰপিছত ইয়াতে ছেকেণ্ডেৰী অকুপেশ্যন আপোনালোকে দিলেও হয় নিদিলেও হয় আপোনালোকে মনৰ কথা তাৰপিছত অকুপেশ্যন চাৰ্টিফিকেটখন আপোনাৰ দিলেও হয় নিদিলেও হয় আপোনালোকে সেইটো নিজৰ ওপৰত ডিপেণ্ড কৰিব চ' আপোনালোকে এইখিনিও দিবও পাৰে নিদিব পাৰে এইকেইটা হও আপোনালোকে চুজ কৰিব পাৰে নকৰিব পাৰে মই এইখিনি নকৰোঁ বাকী ওপৰকেইটা দি দিছোঁ আপোনালোকে চাই লওক ইয়াতে আপোনালোকে প্ৰাইমাৰী অকুপেশ্যনত ক্লিক কৰি দিব পাৰে তাত এটা লিষ্ট ওলাই যাব আপোনালোকে সেই লিষ্টটো মতে আপোনালোকে তাত বহুৱাব লাগিব আপোনালোকে প্ৰাইমাৰী অকুপেশ্যন কি হ'ব সেই লিষ্টটো ওলাই যাব দেখা পাইছে মই ক্লিক কৰি দিয়াৰ লগে লগে এই লিষ্টটো ওলাই গৈছে ফিল্ড গ্ৰুপ এণ্ড ভেজিটেবল গ্ৰুপ গ্ৰোৱাৰ আপোনালোকে ইয়াতে এইখিনি চুজ কৰিব লাগিব এগ্ৰিকালচাৰ আছে ইয়াতে গোটেইখিনি আছে আপোনালোকে কোনটো বিভাগত পৰা কোনটো বিভাগত আপোনালোকে হয়তো আপোনালোকে ইয়াতে চুজ কৰি ল'ব আপোনালোকে ইয়াৰ প্ৰথম আখৰ 3টা লিখি দিলে আপোনালোকে তাতে ওলাই যাব আপোনালোকে তাত ক্লিক কৰি দিলে হ'ব মই ইয়াতে ক্লিক কৰি দিছোঁ আপোনালোকে চাওক FI
EL বুলি আপোনালোকে সাৰ্চ কৰি দিয়াৰ লগে লগে এটো ওলাই গৈছে তাৰপিছত মই ইয়াতে এনেকৈ চুজ কৰি ললো তাৰপিছত ইয়াৰ পৰা ৱৰ্কিং এক্সপিৰিয়েন্স ইন প্ৰাইমাৰী অকুপেশ্যন ইন ইয়াৰ মই ইয়াতে 2 বছৰ এক্সপিৰিয়েন্স দি দিছো তাৰপিছত ইয়াতে সেকেন্ডাৰী অকুপেশ্যন আছে সেকেন্ডাৰী অকুপেশ্যন মই চুজ নকৰো একো নিলিখো তাৰপিছত ইয়াতে অকুপেশ্যন সাৰ্টিফিকেট নিদো মই এটা সেভ এণ্ড কন্টিনিউ ক্লিক কৰিছো বাকি কিটা নকৰিলে হ'ব যেহেতু সেভ এণ্ড কন্টিনিউ মই ক্লিক কৰি দিছো সেভ এণ্ড কন্টিনিউ ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাইছে এতিয়া বেংক একাউণ্ট ডিটেইলছ আপোনালোকৰ বেংক একাউণ্ট ডিটেইলছ খিনি দিবলৈ আহি গৈছে মই হেতু ষ্টেপো হৈ গ'ল অকুপেশ্যনটো ইয়াতে আপোনালোকে চাব পাৰে অকুপেশ্যন এণ্ড স্কিল এটো অপচন গ্ৰীণ হৈ গ'ল দেখা পাইছে এতিয়া বেংক একাউণ্ট ডিটেইলছ আছে আপোনালোকে বেংক একাউণ্ট ডিটেইলছ খিনি ইয়াতে দিব লাগিব ইয়াতে বেংক একাউণ্ট নাম্বাৰ দেখা পাইছে বেংক একাউণ্ট নাম্বাৰটো দিব তাৰপিছত একেটাকে আকৌ কনফাৰ্ম বেংক একাউণ্ট নাম্বাৰ ঘৰটো আপোনালোকে একেটা একাউণ্ট নাম্বাৰকে বহুৱাব লাগিব আপোনালোকৰ আধাৰ কাৰ্ড যেটো লিংক হৈ আছে বেংকৰ লগত হেতু বেংক দিলে আপোনালোকৰ দিব আপোনালোকে তাৰপিছত ইয়াতে আপোনালোকে কনফাৰ্ম বেংক একাউণ্ট নাম্বাৰ বহুৱাব তাৰপিছত একাউণ্ট নাম্বাৰ যিজনৰ নামত আছে একাউণ্টটো একাউণ্ট হোল্ডাৰ নেম বহুৱাব লুক আপ IFSC কোডটো আপোনালোকৰ বহুৱাব IFSC কোডটো ইয়াতে বহুৱাই আপোনাৰ সাৰ্চ কৰি পাই যাব তাৰপিছত বেংক নেম বেংক ব্ৰাঞ্চ আপোনালোকে বহুৱাই সেভ এণ্ড কন্টিনিউত ক্লিক কৰি দিব মই সেভ এণ্ড কন্টিনিউত ক্লিক কৰি দিছো ইয়াত সকলোখিনি বহুৱাই ললো আপোনালোকে দেখা পাইছে এতিয়া মই সেভ এণ্ড কন্টিনিউত ক্লিক কৰি দিম আপোনালোকে সেভ এণ্ড কন্টিনিউত ক্লিক কৰি দিব সকলোখিনি বহুৱাই পেলাই মই ক্লিক কৰি দিছো ক্লিক কৰি দিয়াৰ লগে লগে এটা নতুন পেজত আপোনালোকে গুচি যাব চাওক এই পেজটো আপোনালোকে গুচি আহিব আপোনালোকৰ বেংক ডিটেইলছটো হৈ যাব ইয়াতে আপোনালোকে সেভ পাছৱৰ্ড কৰি ল'ব সেভ অপশনত আপোনালোকে ক্লিক কৰি ল'ব তেতিয়া আপোনালোকৰ পাছৱৰ্ডটো গুচি থাকি যাব আপোনাৰ প্ৰসেস কমপ্লিট হৈ গৈছে আপোনালোকে কি ফিল আপ কৰিলে ইয়াৰ আগত সেইখিনি এতিয়া আপোনালোকে চাব পাৰে সক আপোনালোকে বেংক ডিটেইলছ কমপ্লিট দেখাইছে গ্ৰীণ আহি গ'ল ইয়াতে আপোনালোকে প্ৰিভিউ আপোনালোকে সেলফ ডিক্লেৰেশ্যন আপোনালোকে চাব পাৰে ইয়াতে আপোনালোকে কি ফিল আপ কৰিলে আপোনাৰ কিবা ভুল হৈ আছে নেকি আপোনালোকে সকলোখিনি চাব পাৰে এইটো পিন কৰি ল'ব পাৰে এই পেজটো দেখা পাইছে আপোনালোকে প্ৰিভিউ সেলফ ডিক্লেৰেশ্যন বুলি আছে আপোনালোকে এইখিনি চাই যদি শুদ্ধ হৈ আছে আপোনালোকে ডিক্লেৰেশ্যনখিনি ইয়াতে পঢ়িব ডিক্লেৰেশ্যনখিনি তাৰপিছত ইয়াতে আপোনালোকে ঘৰটোত এটা ক্লিক মাৰ্ক লগাই দিব ক্লিক মাৰ্ক লগাই পেলাই আপোনালোকে ইয়াতে সাবমিট অপচনটো দেখা পাই আছে এই সাবমিট অপচনটোত আপোনালোকে সিম্পলি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এটা OTP যাব আকৌ মোবাইলটোত আপোনালোকে সেই OTPটো ইয়াত বহুৱাই ভেৰিফাই অপচনত আপোনালোকে ক্লিক কৰি দিব OTPটো বহুৱাই দিব মই বহুৱাই দিলো ভেৰিফাই ক্লিক কৰি দিয়াৰ লগে লগে এই অপচনটো গুচি যাব নাইকিয়া হৈ যাব তাৰপিছত নাইকিয়া হৈ যোৱাৰ লগে লগে আপোনালোকে পুনৰ আকৌ সাবমিট অপচনটোত আপোনালোকে ক্লিক কৰিব লাগিব ইয়াতে পুনৰ সাবমিট অপচনটো আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে কমপ্লিট প্ৰসেস হৈ যাব মই দেখাই দিছো আপোনালোকে চাই লওক ইয়াতে দেখা পাইছে মোলে মেছেজ আহি গ'ল থ্যাংক ইউ ৰেজিষ্ট্ৰেচন বুলি ইয়াতে আপোনালোকে কমপ্লিট হৈ গ'ল আপোনালোকে UAN কাৰ্ড আপোনালোকে ডাউনলোড কৰিব পাৰে আপোনালোকে চাওক থ্যাংক ইউ ফৰ ৰেজিষ্টাৰিং এজ আনঅৰ্গেনাইজড ৱৰ্কাৰ দেখা পাইছে বন্ধুসকল ইয়ৰ UAN নাম্বাৰ আপোনালোকে হেজ বিন সেন্ড বাই SMS ৰ যোগে আপোনালোকলৈ পঠিয়াই দিয়া হৈছে এইটো কাৰ্ডটো আপোনালোকে দেখা পাইছে ধুনীয়াকৈ ইয়াতে কমপ্লিট ৰেজিষ্ট্ৰেচন আপোনালোকে দেখা পাইছে এইটো কাৰ্ডটো মোৰ আগৰ কাৰ্ড বন্ধুসকল এইটো বনি গ'ল আপোনালোকে এনেদৰে বনি যাব আৰু আপোনালোকে এই কাৰ্ডটো ডাউনলোড কৰি পেলাই পিন কৰি উলিয়াই ল'ব পাৰিব দেখা পাইছে আধাৰ কাৰ্ডটোৰ দৰে আপোনালোকৰ আধাৰ কাৰ্ড সংখ্যাগতে ইয়াতো সংখ্যা কেইটামান আহিছে সো আপোনালোকে এটো ধুনিয়াকে প্ৰিন্ট কৰি ল'ব প্ৰিন্ট কৰি লৈ পেলাই আপোনালোকে আধাৰ কাৰ্ডটো গতে বনাই ল'ব পাৰিব আপোনালোকে ধুনিয়াকে কৰি ল'ব ইয়াতে আপোনালোকে ওপৰত চাব ওপৰত দেখা পাইছে ডাউনলোড UAN কাৰ্ড বুলি আছে আপোনালোকে UAN কাৰ্ডত ডাউনলোড আপোনালোকে এই অপচনটো ক্লিক কৰি পেলাই ধুনিয়াকে ডাউনলোড কৰি ল'ব পাৰে ডাউনলোড অপচন ক্লিক কৰিছো মই আপোনালোকৰ ডাউনলোড অপচনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ডাউনলোড হৈ যাব আপোনালোকে পাছত যাব লাগিব আপোনালোকে থ্ৰীডৰ অপচন দেখা পাই আছে ওপৰত আপোনালোকে থ্ৰীডৰ অপচনটো যাব যেটো ডাউনলোড হৈ যাব ডাইৰেক্ট থ্ৰীডৰ অপচনটো গৈ পেলাই আপোনালোকে ডাউনলোড অপচনটো ক্লিক কৰিব ডাউনলোড অপচনটো ক্লিক কৰাৰ লগে লগে এনেদৰে আহি যাব ইয়াতে ডাউনলোড হৈ থাকিব হেডত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে কাৰ্ডটো আহি যাব আপোনালোকে কোনোবা এটা প্ৰিন্ট আউট গৈ পেলাই বা প্ৰিন্ট কৰি ল'ব পাৰে প্ৰিন্ট কৰি লৈ পেলাই আপোনালোকে এইটো আপোনালোকে ধুনীয়াকৈ আধাৰ কাৰ্ডটো গতে বনাই ল'ব পাৰে ইয়াত আধাৰ কাৰ্ডৰ সংখ্যা গতে এটা নাম্বাৰ ওলাইছে আধাৰ কাৰ্ড নাম্বাৰ গতে আপোনালোকে এইটো লাগিব আৰু এইটো লাগিলেহে আপোনালোকে বাকি সুবিধাসমূহ লাভ কৰিব মই আগত কৈছো আপোনালোকে এই কাৰ্ডটো নহলে একো ধৰণৰ আপোনালোকে শ্ৰমিকৰ যি সুবিধা আছে চৰকাৰ ফালৰ পৰা এই সুবিধা লাভ কৰিবলৈ সক্ষম নহয় সেই আপোনালোকে সকলোৱে মই দেখুৱাৰ ধৰণে কাৰ্ডটো বনাই আপোনালোকে মই সম্পূৰ্ণ প্ৰচেছটো দেখাইলো আপোনালোকে দেখিলে আপোনালোকে এতিয়া যিখিনি দেখিলে আপোনালোকে চালে তেনেদৰে আপোনালোকে মোবাইলটো কৰক আপোনাৰ মোবাইলটো কৰিলে আপুনি ধুনীয়াকৈ ঘৰত বহিয়ে আপোনাৰ E-Shram কাৰ্ড সো আপোনালোকে সেই শ্ৰমিক কাৰ্ডটো আপোনালোকে ঘৰত বহিয়ে বনাই ল'ব পাৰিব আপোনালোকে যদি কিবা প্ৰবলেম পায় আপোনালোকে যদি নিজে নোৱাৰে বা আপোনাৰ তেনেকুৱা ধৰণৰ এটা মোবাইলো নাই তেতিয়াহ'লে আপোনালোকে CSC চেণ্টাৰত গৈ পেলাই বনাব পাৰে আৰু কোনোবা মোবাইল থকা ব্যক্তি বা লেপটপ থকা ব্যক্তিৰ ওচৰত গৈ পেলাই আপোনালোকে বনাই ল'ব পাৰে কিন্তু আপোনালোকে বনাব লাগিবই কিন্তু নবনালে আপোনালোকে চৰকাৰৰ ফালৰ পৰা অহা কোনো ধৰণৰ সুবিধা লাভ কৰিবলৈ সক্ষম নহ'ব সেই আপোনালোকে বনাই লওক মই দেখাই দিলো আপোনালোকে ধুনীয়াকৈ প্ৰচেছটো আপোনালোকে যদি কিবা নাজানে বা আপোনালোকৰ যদি বনাওঁতে কিবা প্ৰবলেম হৈছে কমেন্ট কৰি জনাব নেক্সট ভিডিঅ'ত যদি আপোনালোকৰ যি প্ৰবলেম হৈছে বা সেই প্ৰবলেমসমূহ মই আপোনালোকক কেনেদৰে সলভ কৰিব পাৰে আপোনালোকে প্ৰবলেমসমূহ নোহোৱাকৈ কেনেদৰে বনাব পাৰিব সেইসমূহ দেখাই দিবলৈ চেষ্টা কৰিম আপোনালোকে যদি কিবা প্ৰবলেম হয় বনাওঁতে এই কাৰ্ডটো আপোনালোকে ঘৰত বহি বনাওঁতে যদি কিবা প্ৰবলেম হয় কমেন্ট কৰি জনাব আজি ভিডিঅ'টো ইমান আছিলে আপোনালোকক দেখাই দিবলৈ চেষ্টা কৰিলো যদি ভিডিঅ' চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব আৰু সকলোকে শ্বেয়াৰ কৰি দিব আৰু চেনেল যদি সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ যাব থ্যাংক ইউ পুনৰ লগ পোৱা